Hi everyone, welcome back to my channel Lantantra. বন্ধু বান্ধৱীসকল আজি আমি লেংগুৱেজ পেডাগজি যিটো পেপাৰ 1 আৰু পেপাৰ 2 দুটাৰ কাৰণে CTETৰ বহুত ইম্পৰ্টেণ্ট। ইয়াৰ পৰা চাৰিটা ইম্পৰ্টেণ্ট টপিক আমি জানিম। স্কিমিং, স্কেনিং, ইণ্টেনচিভ ৰিডিং আৰু এক্সটেনচিভ ৰিডিং। ইয়াৰ পাছত আমি এটা মাৰাথন ক্লাছ কৰিম লেংগুৱেজ পেডাগজিৰ ওপৰত। তো ওভাৰঅল ক্লাছটো বহুত ইম্পৰ্টেণ্ট, আপোনালোকে উইদাউট স্কিপ কৰাকৈ চাব আৰু ট্ৰাই কৰিব যিকেইটা আমি মাৰাথন ক্লাছত যেতিয়া আমি কুৱেশ্যন আনচাৰ কৰিম, MCQ আলোচনা কৰিম, নিজৰ পৰা কুৱেশ্যনৰ এনচাৰকেইটা দিবলৈ। তো বলক আমি কনচেপ্টকেইটা আগত বুজি লওঁ। তো বন্ধু বান্ধৱীসকল লেংগুৱেজ পেডাগজিৰ চাৰিটা ইম্পৰ্টেণ্ট টপিক আছে। স্কিমিং, স্কেনিং, ইণ্টেনচিভ ৰিডিং আৰু এক্সটেনচিভ ৰিডিং। এই চাৰিটা কনচেপ্ট সকলোৱে ভালদৰে বুজি নাপায়, এইটো ভিডিঅ' চালে আপোনালোকে এটা এটাকৈ বুজি পাব। তো প্ৰথমত আছে ৰিডিং চাব স্কিল ইন্ট্ৰডাকশ্যন। মানে যেতিয়া বাচ্চা এটা তাৰ ভাষা শিক্ষণ হ'ব, মানে লেংগুৱেজ লাৰ্ণিং হ'ব, তেতিয়া চাৰিটা কনচেপ্টৰ ওপৰতে এই লেংগুৱেজ লাৰ্ণিংটো হয়। প্ৰথম কনচেপ্টটো হৈছে স্কিমিং, তাৰপিছত আছে স্কেনিং, তাৰপিছত ইণ্টেনচিভ ৰিডিং, তাৰপিছত এক্সটেনচিভ ৰিডিং। এই চাৰিটা কনচেপ্টৰ ওপৰত বেছ কৰি এটা শিশু মানে একদম যেতিয়াৰ পৰা তাৰ লেংগুৱেজ ডেভেলপমেণ্ট হয় তাৰ পৰা আৰম্ভ কৰি একদম প্ৰাপ্তবয়স্ক কাললৈকে এইটো থিয়ৰিৰ ওপৰত বেছ কৰি তাৰ লেংগুৱেজটো লাৰ্ণিং হৈ থাকে, ঠিক আছে। আৰু বিভিন্ন বয়সত মানে বিভিন্ন ষ্টেজত তাৰ এই স্কিমিং, স্কেনিং, ইণ্টেনচিভ ৰিডিং আৰু এক্সটেনচিভ ৰিডিঙৰ যিটো পৰিমাণ থাকে বা লেভেল থাকে এইটো বেলেগ বেলেগ থাকে। তো প্ৰথমত আছে ইন লেংগুৱেজ পেডাগজি ৰিডিং ইজ এন এক্টিভ কগনেটিভ প্ৰচেছ। মানে যিটো ৰিডিং আছে এইটো এটা এক্টিভ কগনেটিভ প্ৰচেছ হয়, কাৰণ যদি ভালদৰে ৰিডিং কৰিব পাৰে আৰু বস্তুটো বুজি ৰিডিং কৰিব পাৰে তেতিয়াই বাচ্চাটো কি হ'ব, কগনেটিভ যিটো ডেভেলপমেণ্ট হ'ব এইটো বেছি ভালদৰে হ'ব। তাৰপিছতে বেছড অন ৰিকুৱাৰমেণ্ট ৰিডাৰ্ছ এপ্লাই 4 প্ৰাইমাৰী ৰিডিং চাব স্কিলছ। আৰু এই যে মানে ৰিকুৱাৰমেণ্টৰ ওপৰত বেছ কৰি আৰু লাৰ্ণাৰসকলে লাৰ্ণিঙৰ যিটো স্কিল আছে এইটো ব্যৱহাৰ কৰে। তো প্ৰথমটো আছে স্কিমিং, মানে ৰিডিং ফৰ এ গিষ্ট। মানে ইয়াত কৈছে ওপৰে ওপৰে মূল ভাৱ ওলোৱাই পাঠন। মানে পাঠনটো কিদৰে হ'ব, ওপৰে ওপৰে হ'ব। ইয়াত মই ডেফিনেশ্যনটো দিছোঁ, স্কিমিং মিনছ লুকিং থ্ৰু এ টেক্সট ৰেপিডলি টু গেট এ জেনেৰেল অভাৰভিউ অন দ্য মেইন আইডিয়া উইদাউট ৰিডিং এভৰি ৱাৰ্ড। স্কিমিং কথাটোৰ অৰ্থ হৈছে মানে গোটেই কনচেপ্টটো, ধৰক এটা নিউজ পেপাৰ আছে, এই নিউজ পেপাৰটোৰ গোটেই কনচেপ্টটো নপঢ়িব, তাৰ যিটো হেডিংটো আছে এই হেডিংটো পঢ়িব আৰু হেডিংটো পঢ়ি সি মানে বুজিবলৈ যত্ন কৰিব যে এই গোটেই কনচেপ্টটো কিহৰ কনচেপ্ট হয়। এই বস্তুটোকে কি বুলি কোৱা হয়, স্কিমিং বুলি কোৱা হয়, ঠিক আছে। ওপৰে ওপৰে যিটো পঢ়া হয়, ঠিক আছে। তো ইয়াত মই দিছোঁ এক্সাম্পল, reading headings, subheadings, then glancing over a newspaper front page to see top stories. যেতিয়া এটা নিউজ পেপাৰৰ টপ ষ্টৰি কেইটা পঢ়া হয় তাক কি বুলি কোৱা হয়, মানে স্কিমিং ৰিডিং বুলি কোৱা হয়। যিকোনো এটা কিতাপৰ যদি আমি যদি যিকেইটা হেডিং আছে এই হেডিং কেইটা যদি পঢ়িবলৈ ট্ৰাই কৰোঁ বা বুজিবলৈ ট্ৰাই কৰোঁ তাক কি বুলি কোৱা হ'ব, স্কিমিং বুলি কোৱা হ'ব, ঠিক আছে। তাৰপিছত আছে স্কেনিং। স্কিমিঙৰ পাছত দ্বিতীয় কনচেপ্ট হৈছে স্কেনিং। এতিয়া স্কেনিং কি হয়, ৰিডিং ফৰ এ স্পেচিফিক ইনফৰমেশ্যন। কিবা এটা স্পেচিফিক ইনফৰমেশ্যনৰ কাৰণে ক'ৰবাত এটা ষ্টাডি কৰা, কিবা এটা আৰ্টিকেল পঢ়া। ইয়াত ডেফিনেশ্যন আছে, স্কেনিং ইনভলভ ৰানিং আইজ অভাৰ টেক্সট কুইকলি টু লোকেট এ স্পেচিফিক স্পেচ অফ ইনফৰমেশ্যন while ignoring everything else। মানে কিবা এটা স্পেচিয়েল ইনফৰমেশ্যনৰ কাৰণে বা কিবা পাৰ্টিকুলাৰলি ইনফৰমেশ্যনৰ কাৰণে যেতিয়া আমি নিউজ পেপাৰ বা ক'ৰবাত এটা বুকত যেতিয়া আমি পঢ়োঁ তেতিয়া কি কৰোঁ, আমি সেই ৱাৰ্ডটোকে আমি জেনেৰেলি খুজি থাকোঁ। এজ ফৰ এক্সাম্পল, যেতিয়া আমি ডিক্সনাৰীত এটা ৱাৰ্ড আমি এটা ফাইণ্ড কৰিবলৈ ট্ৰাই কৰোঁ, আমাৰ মেইন মানে কনচেনট্ৰেশ্যনটো এই ৱাৰ্ডটো ক'ত আছে তাতেই থাকে। তো এই ধৰণৰ যেতিয়া আমি মানে এটা পাৰ্টিকুলাৰলি ৱাৰ্ডৰ কাৰণে যেতিয়া আমি পঢ়িম তাক কি বুলি কোৱা হয়, স্কেনিং বুলি কোৱা হয়। ডেফিনেশ্যন, স্কেনিং ইনভলভ ৰানিং আইজ অভাৰ টেক্সট কুইকলি টু লোকেট এ স্পেচিফিক পিচ অফ ইনফৰমেশ্যন। এটা স্পেচিফিক ইনফৰমেশ্যনৰ কাৰণে যেতিয়া এটা আৰ্টিকেল পঢ়া হয় আৰু আমাৰ গোটেই কনচেনট্ৰেশ্যনটো সেই পাৰ্টিকুলাৰলি আৰ্টিকেলটোৰ ওপৰতেই থাকে বা ইনফৰমেশ্যনটোৰ ওপৰতেই থাকে। ইয়াত মই এক্সাম্পল দিছোঁ, চাৰ্চিং ফৰ এ ৱাৰ্ড ইন এ ডিক্সনাৰী। যেতিয়া আমি ডিক্সনাৰীত এটা ৱাৰ্ড চাৰ্চ কৰোঁ, আমাৰ গোটেই কনচেনট্ৰেশ্যন যদি আমি এপল, গতিকে এপলৰ ওচৰত যদি ক'ৰবাত যদি এণ্ড থাকে, এই এণ্ডটো আমি লক্ষ্য নকৰোঁ, কিয়নো আমাৰ গোটেই কনচেনট্ৰেশ্যনটো এই এপলৰ ওপৰত। ইয়াকেই মানে স্কেনিং বুলি কোৱা হয়, যেতিয়া আমি এটা পাৰ্টিকুলাৰলি এটা ইনফৰমেশ্যন খোজোঁ। ইয়াতে এই কথাটো কৈছে যে স্কেনিং হৈছে আন সকলোবোৰ কথা আওকাণ কৰি কোনো এটা নিৰ্দিষ্ট তথ্য বা শব্দ বিচাৰি ওলোৱা। তো যেতিয়া আমি এটা পাৰ্টিকুলাৰলি এটা ৱাৰ্ড এটা খুজিম বা এটা ইনফৰমেশ্যন খুজিম কিবা এটা ডাঙৰ এটা আৰ্টিকেলত, তো তাক কি বুলি কোৱা হ'ব, স্কেনিং বুলি কোৱা হ'ব, ঠিক আছে। ইয়াৰে এক্সাম্পল মই ইয়াত দিছোঁ, এক্সাম্পলবোৰ চাৰ্চিং ৱাৰ্ড ইন এ ডিক্সনাৰী। যেতিয়া ডিক্সনাৰীত আমি এটা ৱাৰ্ড চাৰ্চ কৰোঁ, যেনেকৈ আমি এতিয়া এপল চাৰ্চ কৰি আছিলোঁ ডিক্সনাৰীত, তেতিয়া আমি এণ্ডটো আমি নেদেখোঁ বা আমি বেলেগ এ দি আৰু ৱাৰ্ড থাকিলে বা ৰিলেটেড ৱাৰ্ড থাকিলে আমি তাক নেদেখোঁ। তাৰপিছতে চেকিং এ ন'টিছ বৰ্ড ফৰ এক্সাম ডেট অৰ ফাইণ্ডিং এ ফোন নাম্বাৰ। আমি ফোন বুকত যেতিয়া আগত ৰেজিষ্টাৰ থাকিছিলে, আগৰ দিনত ৰেজিষ্টাৰত যেতিয়া আমি ফোন নম্বৰ চাৰ্চ কৰোঁ, আমি যাৰ নাম চাৰ্চ কৰি আছোঁ, যদি আমি মনীষৰ নাম যদি আমি চাৰ্চ কৰোঁ তেতিয়াহ'লে মনীষৰ নামটোৱে আমি ফাইণ্ড কৰিম। ইয়াৰ পাছত আছে ইণ্টেনচিভ ৰিডিং, মানে নিবিড় পঠন, মানে নিবিড় হৈ যিটো পাঠ কৰে, বিতংভাৱে অধ্যয়ন বা গভীৰ পাঠ, মানে ডিটেইলছ আমি সেই কনচেপ্টটোৰ ওপৰত আমি পঢ়িম এতিয়া। ইণ্টেনচিভ ৰিডিং ইজ এ শ্ল', কেয়াৰফুল, ডিপলি ফ'কাছড ৰিডিং ষ্টাইল
টু আণ্ডাৰষ্টেণ্ড এভৰি ছিংগল ডিটেইল এণ্ড গ্ৰামাটিকেল ষ্ট্ৰাকচাৰ। যেতিয়া আমি কিবা এটা কনচেপ্ট ডিটেইলছ পঢ়িম, গ্ৰামাৰ বুজিবৰ কাৰণে কৰিম, বা এইটো ডিপ মিনিং কি আছে সেই ডিপ মিনিংটো বুজিবৰ কাৰণে কৰিম, সেই ধৰণৰ ৰিডিঙক আমি কি বুলি কোৱা হয়, ইণ্টেনচিভ ৰিডিং। যিটো আমি ইণ্টেন্স হৈ যেতিয়া আমি ৰিডিংটো কৰোঁ গভীৰ মনোযোগেৰে, তেতিয়া আমি গ্ৰামাৰ যেতিয়া আহিব, গ্ৰামাৰ ৱাৰ্ডটো গ্ৰামাৰ আণ্ডাৰষ্টেণ্ডৰ কাৰণে যেতিয়া ক'ব, চেণ্টেন্স ষ্ট্ৰাকচাৰ আণ্ডাৰষ্টেণ্ডৰ কাৰণে যেতিয়া ক'ব, তেতিয়া আপোনালোকে মনত হ'ব ইণ্টেনচিভ ৰিডিং বা নিবিড় পাঠনেই হ'ব। ৰিডিং এ টেক্সট বুক চেপ্টাৰ থ্ৰু আউট ইন দ্য ক্লাছৰুম টু এনচাৰ ইণ্টাৰনেল কম্প্ৰিহেনশ্যন কুৱেশ্যন একুৰেটলি। যেতিয়া ভিতৰৰ পৰা পাঠৰ ভিতৰৰ যিবোৰ কুৱেশ্যন থাকে এইবোৰ আমি পাঠ নকৰিলে, গোটেই চেপ্টাৰটো নপঢ়িলে আমি কৰিব নোৱাৰিম ভিতৰৰ কুৱেশ্যন আনচাৰ। তো এই ধৰণৰ যেতিয়া আমি ডিটেইলছ এটা আমি ইনফৰমেশ্যন ওলাবৰ কাৰণে বা কুৱেশ্যন আনচাৰ কৰিবৰ কাৰণে যেতিয়া আমি পঢ়িম, তাক নিবিড় পাঠন বুলি কোৱা হ'ব বা ইণ্টেনচিভ ৰিডিং। ইয়াৰ পাছত যিটো আছে এইটো আছে এক্সটেনচিভ ৰিডিং। ৰিডিং ফৰ ফান বা নিজৰ মনৰ আনন্দৰ কাৰণে ব্যাপক পাঠন। যেতিয়া ষ্টুডেণ্ট বা বাচ্চাৰ যিটো পঢ়ি ভাল পাব, কিছুমান বাচ্চাই কমিক্স পঢ়ি ভাল পায়, ছুপাৰ হিৰোৰ কমিক্স পঢ়ি ভাল পায়, তাৰ মনৰ পৰা যিটো সি অধ্যয়ন কৰিব তাক এক্সটেনচিভ ৰিডিং বুলি ক'ব, ব্যাপক পাঠন। এক্সটেনচিভ ৰিডিং ইনভলভছ ৰিডিং লংগাৰ টেক্সট অৰ ফুল বুকস প্ৰাইমাৰিলি টু ফৰ এনজয়মেণ্ট, গ্ল'বেল আণ্ডাৰষ্টেণ্ডিং এণ্ড লেংগুৱেজ ফ্লুৱেঞ্চি। যেতিয়া লেংগুৱেজ ফ্লুৱেঞ্চি ডেভেলপ কৰিব লাগিব, লেংগুৱেজ ফ্লুৱেঞ্চি ভালদৰে ফ্লুৱেঞ্চি আনিব লাগিব, তেতিয়া তাক কি ক'ব, তুমি ৰিডিং পঢ়িবা। আমি বাচ্চাক যেতিয়া স্কুলত যেতিয়া আমি চাওঁ যে কোনোবা এটা বাচ্চাৰ ফ্লুৱেঞ্চি নাই, ইংলিছ হওক তাৰ ৰিজনাল লেংগুৱেজ হওক, তাক আমি পাঠ পঢ়িব দিওঁ। সেই পাঠ পঢ়াটোক কি বুলি কোৱা হয়, এক্সটেনচিভ ৰিডিং। আকৌ বাচ্চাই যে কেতিয়াবা মনৰ আনন্দৰ কাৰণে কমিক্স পঢ়ে, মেগাজিন পঢ়ে, বা ধৰক কিবা নভেল পঢ়িছে, এই ধৰণৰ ৰিডিঙক কি বুলি কোৱা হয়, এক্সটেনচিভ ৰিডিং। ৰিডিং কমিক বুক, নভেল, ষ্টৰি বুক এণ্ড এডভেঞ্চাৰাছ এমেজিং আউটছাইড দ্য ফৰ্মেল চিলেবাছ। যেতিয়া স্কুলৰ কিতাপৰ বাহিৰে যিকেইটা কিতাপ থাকিব, স্কুলৰ কিতাপৰ বাহিৰে যিবোৰ কিতাপ পঢ়ে তাক কি বুলি কোৱা হয়, এক্সটেনচিভ ৰিডিং, লেংগুৱেজ ফ্লুৱেঞ্চি ডেভেলপ হোৱাৰ কাৰণে। চ' এইটো আছিলে স্কিমিং, স্কেনিং, ইণ্টেনচিভ ৰিডিং আৰু এক্সটেনচিভ ৰিডিং। আই হোপ আপোনালোকে এই কনচেপ্টটো বুজিব পাৰিছে। CTET এক্সামৰ কাৰণে এই চাৰিটা টপিক জনা বহুত ইম্পৰ্টেণ্ট, লেংগুৱেজ ক্লাছৰ কাৰণে বা লেংগুৱেজৰ পেপাৰৰ কাৰণে। এতিয়া আমি মানে MCQ মাৰাথন ক্লাছ আমি কৰিম। আই হোপ কুৱেশ্যনকেইটা বহুত ইম্পৰ্টেণ্ট, আপোনালোকে ভালদৰে চাব। Question number 1, a teacher asks student quickly to go through a newspaper article to identify its central idea without focusing on details. Which reading strategy is being used? যেতিয়া ডিটেইলছ এটা আৰ্টিকেল পঢ়া হ'ব, ঠিক আছে, তাক কি বুলি কোৱা হয়, আমি অলপ আগতে দেখিছোঁ, তাক কি বুলি কোৱা হয়, স্কিমিং বুলি কোৱা হয়। তাক কি বুলি কোৱা হয়, স্কিমিং। ঠিক আছে, যেতিয়া আমি ডিটেইলছ পঢ়িম তাক স্কিমিং বুলি কোৱা হ'ব। Question number 2, during an examination, a student searches a timetable to find departure time of a particular train. This activity mainly involves যেতিয়া এটা পাৰ্টিকুলাৰলি ইনফৰমেশ্যন, ঠিক আছে, যেতিয়া পাৰ্টিকুলাৰলি ইনফৰমেশ্যন চাৰ্চ কৰা হয় তাক কি বুলি কোৱা হয়, তাক স্কেনিং বুলি কোৱা হয়। ঠিক আছে, তেতিয়া সেই আমি এটা পাৰ্টিকুলাৰলি ইনফৰমেশ্যনৰ কাৰণে আমি সৰু বস্তুটো আমি চাৰ্চ কৰোঁ, স্কেনিং বুলি তাক কোৱা হয়। Question number 3, a teacher asks learner to analyze a poem by line to understand the vocabulary, grammar, literacy device. Which type of reading is involved? যেতিয়া মানে কি কৈছে, লাইন বাই লাইন পঢ়িব কৈছে, যেতিয়া লাইন বাই লাইন পঢ়িব ক'ব, কি ক'ব, স্কিমিং, এক্সটেনচিভ ৰিডিং, স্কেনিং না ইণ্টেনচিভ ৰিডিং। তো যেতিয়া লাইন বাই লাইন পঢ়িব ক'ব ডিটেইলছ, তাক কি বুলি ক'ব, ইণ্টেনচিভ ৰিডিং। ঠিক আছে, তাক কি বুলি কোৱা হ'ব, ইণ্টেনচিভ ৰিডিং বুলি কোৱা হ'ব। Question number 6, which of the following objectives is best achieved through skimming? স্কিমিঙৰ মাধ্যমেৰে কোনটো এচিভ কৰিব পাৰি? তো ইয়াত দিছে memorizing grammatical rule, understanding every idea of a passage, obtaining the general idea of a text quickly. আপোনালোকে সকলোৱে জানে যে স্কিমিং মানে কি হয়, অনলি মানে হেডলাইন পঢ়া, তাক কি বুলি কোৱা হয়, মানে জেনেৰেল আইডিয়া ল'বৰ কাৰণে তাক স্কিমিং বুলি কোৱা হয়। তো অপশ্যন চি ইজ কাৰেক্ট, obtaining general idea of a text quickly। ঠিক আছে। Question number 7, a teacher wants student to understand the author's argument, infer meanings and analyze sentence structure. Which reading approaches is most appropriate? যেতিয়া টিচাৰে ক'ব যে অথৰ যিটো আৰ্গুমেণ্ট আছে সেইটো বুজিবৰ কাৰণে, তাৰপিছতে ইনফাৰ মিনিং, ভিতৰৰ অন্তৰ্গত মিনিং বুজিবৰ কাৰণে তাক কি বুলি কোৱা হয়, কি ধৰণৰ ৰিডিং, এক্সটেনচিভ ৰিডিংটো নহ'বই, তাৰপিছত স্কিমিঙো নহ'ব, ইণ্টেনচিভ ৰিডিং, গভীৰভাৱে পাঠ, নিবিড় পাঠন, যিটো আমি গভীৰভাৱে পাঠ কৰোঁ। Question number 8, assertion আছে, extensive reading promote reading fluency and develop positive attitude towards reading. Reason দিছে, learners are allowed to read large amount of self-selected materials mainly for pleasure and general understanding কৈছে। ঠিক আছে, তো ইণ্টেনচিভ এক্সটেনচিভ ৰিডিং কাক কয়, যিটো প্লেজাৰৰ কাৰণে, মনৰ আনন্দৰ কাৰণে পঢ়োঁ, যেনেকৈ কমিক বুক, নভেল, গল্পৰ কিতাপ। তো এইটোতো আমি মনৰ আনন্দৰ কাৰণে কৰোঁ, আৰু
ডেভেলপ পজিটিভ এটিটিউড, আমাৰ ভিতৰত কি কৰে পজিটিভ এটিটিউডটো কি কৰে ডেভেলপ কৰে। আৰু এটা কি আছে সেলফ সিলেক্টেড মেটেৰিয়েল, যোনটো কিতাপৰ মানে গল্পৰ কিতাপ পঢ়িব বিচাৰে সেইটো পঢ়িব পাৰিব। তো ইয়াক কি বুলি ক'ব? চ' এই দুটাই ৰাইট, তো বহুত এনে আৰু ট্ৰু। কুৱেশ্যন নম্বৰ 9, হুইচ পেয়াৰ ইজ কাৰেক্টলি মেচ, কোনটো পেয়াৰ কাৰেক্টলি মেচ কৰিছে? স্কিমিং ফাইণ্ডিং স্পেচিফিক ইনফৰমেশ্যন, স্কেনিং আণ্ডাৰষ্টেণ্ডিং এভৰি ডিটেইল, ইণ্টেনচিভ ৰিডিং ডিটেইলছ কম্প্ৰিহেনশ্যন, এক্সটেনচিভ ৰিডিং মেমৰাইজিং দ্য ফেক্ট। তো কৈছে অনলি এ কাৰেক্ট না অনলি বি না অনলি চি? ইণ্টেনচিভ ৰিডিং ডিটেইলছ ইনফৰমেশ্যন, ইণ্টেনচিভ ৰিডিং মিনছ কি আছিলে ডিটেইলছ ইনফৰমেশ্যন। আপোনাৰ যদি আপকামিং CTET এক্সামৰ কাৰণে ষ্টাডি মেটেৰিয়েল PDF ক্লাছেছ নোটছৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে আমাৰ যিটো হোৱাটছআপ ষ্টাডি মেটেৰিয়েলৰ যিটো গ্ৰুপ আছে সেইটো জইন কৰিব পাৰে। গ্ৰুপত জইন কৰিবৰ কাৰণে জাষ্ট আপোনালোকে আমাৰ যিটো ফেচবুক যিটো পেজ আছে তাৰ ছাবস্ক্ৰিপশ্যন ল'ব লাগিব, আৰু লোৱাৰ লগে লগে আপোনালোকে হোৱাটছআপ গ্ৰুপত আপোনালোকক এড কৰি দিয়া হ'ব, আৰু গোটেইকেইটা নোটছ PDF ক্লাছেছ আপোনালোকে ইজিলি পাই থাকিব। কুৱেশ্যন নম্বৰ 10, এ লেংগুৱেজ টিচাৰ ফাৰ্ষ্ট আস্ক লাৰ্নাৰ টু ৰিড এ পেছেজ ৰেপিডলি টু প্ৰিডিক্ট ইটছ থিম এণ্ড later ask them to answer details comprehension question. This sequence followed is, কৈছে যেতিয়া এজন শিক্ষকে কৈছে যে ফাৰ্ষ্ট অফ অল কি কৰি কৈছে ৰিড এ পেছেজ ৰেপিডলি টু প্ৰিডিক্ট ইটছ থিম বুজাৰ কাৰণে ৰেপিড ৰিডিং কৰিব কৈছে, আৰু কৈছে লেটাৰ আস্ক দেম টু এনচাৰ ডিটেইলছ কম্প্ৰিহেনশ্যন কুৱেশ্যন, আৰু পাছত কুৱেশ্যন আনচাৰ কৰিব কৈছে। এইটো কি ধৰণৰ উদাহৰণ? স্কেনিং টু এক্সটেনচিভ ৰিডিং না ইণ্টেনচিভ ৰিডিং টু স্কিমিং টু ইণ্টেনচিভ ৰিডিং না এক্সটেনচিভ ৰিডিং টু স্কেনিং? তো ইয়াত মনত হ'ব স্কিমিং, ঠিক আছে, স্কিমিং টু ইণ্টেনচিভ ৰিডিং, এইটো হ'ব কাৰেক্ট। Question number 11, a teacher asks student to read the first and last paragraph and the topic sentence of the remaining paragraph. To predict the writer's viewpoint before detailed reading, the activity primarily developed. যেতিয়া টিচাৰে ক'ব যে ওপৰে ওপৰে যিটো মেইন ইনফৰমেশ্যন আছে সেইটো কালেক্ট কৰিবৰ কাৰণে তুমি পঢ়া, তাক কি বুলি কোৱা হ'ব? স্কিমিং বুলি কোৱা হ'ব। বহুত ইম্পৰ্টেণ্ট স্কিমিং, মানে যেতিয়া ওপৰে ওপৰে যেতিয়া হেডলাইন পঢ়া হয়, ঠিক আছে, ওপৰে ওপৰে যেতিয়া হেডলাইন পঢ়া হয়। Question number 12, students are given a restaurant menu and asked to find the price of a particular dish within 30 seconds. Which reading strategy is most appropriate? যেতিয়া মেনু বুক দিব আৰু ক'ব যে পাৰ্টিকুলাৰলি এটা ইনফৰমেশ্যন ফাইন কৰিবৰ কাৰণে, ঠিক আছে, তো এই ধৰণৰ যেতিয়া এটা পাৰ্টিকুলাৰলি ডিকশ্যনাৰী যেতিয়া এটা পাৰ্টিকুলাৰলি আমি ৱাৰ্ড এটা যেতিয়া আমি ফাইন কৰোঁ তেতিয়া কি বুলি কোৱা হয়? স্কেনিং বুলি কোৱা হয়। স্কেনিং অনলি স্কেন কৰি ওলাই আছে ইনফৰমেশ্যনটো। Question number 13, a teacher wants learner to understand how cohesive devices and sentence structure contribute to meaning a passage. Which type of reading should be emphasized? যেতিয়া টিচাৰে বিচাৰিব যে সেন্টেন্স ষ্ট্ৰাকচাৰ কিদৰে হৈছে আৰু ইয়াৰ লগে লগে গ্ৰামাৰৰ কোহিচিভনেছ কিদৰে হৈছে, সেই সময়ত কি ধৰণৰ ৰিডিং কৰিব লাগিব বুলি কৈছে। তো এক্সটেনচিভ ৰিডিং, স্কিমিং, ইণ্টেনচিভ ৰিডিং আৰু স্কেনিং। তো ইয়াৰ কাৰণে যিটো ইম্পৰ্টেণ্ট হৈছে ইণ্টেনচিভ ৰিডিং। ইণ্টেনচিভ ৰিডিং কৰিলে তেতিয়া গ্ৰামাৰ বা সেন্টেন্স ষ্ট্ৰাকচাৰ বুজিব পাৰিব। Question number 14, which classroom practice is most likely to promote extensive reading? Extensive reading কোন ধৰণৰ ষ্টাডিয়ে মানে প্ৰমোট কৰে? তো কৈছে ক্লাছৰুমে ইয়াত কৈছে asking student to memorize meaning of difficult word, giving learner freedom to choose books according to their interest, conducting grammar drill after every paragraph, আৰু আছে focusing only on textbook exercise. তো ইয়াৰ যিটো কাৰেক্ট আনচাৰ হ'ব এইটো হ'ব অপশ্যন নম্বৰ বি, giving learner freedom to choose books according to their interest. যেতিয়া কপি গল্পৰ কিবা পঢ়িব, মেগাজিন পঢ়িব, নভেল পঢ়িব, তাক কি বুলি কোৱা হয়? এক্সটেনচিভ ৰিডিং। Question number 15, assertion, scanning is used for locating specific information quickly. Reason, scanning requires readers to understand every sentence in text thoroughly. কৈছে যে নিৰ্দিষ্ট তথ্য দ্ৰুতগতিত বিচাৰি ওলোৱাৰ বাবে স্কেনিং উপযোগী। যেতিয়া মানে স্কেনিং কি কৰা হয়? কুইক ইনফৰমেশ্যন লাগে। আৰু কৈছে স্কেনিং ৰিকুৱাৰ্ডছ ৰিডাৰ টু আণ্ডাৰষ্টেণ্ড এভৰি চেণ্টেন্স ইন দ্য টেক্সট বুক থ্ৰলি। তো ইয়াৰ যিটো কাৰেক্ট আনচাৰ হ'ব এইটো হ'ব এ ইজ ট্ৰু বাট আৰ ইজ ফল্ছ। স্কেনিঙৰ কাৰণে গোটেই টপিকটো বুজা কোনো প্ৰয়োজন নাই। স্কেনিং খালি পাৰ্টিকুলাৰলি ইনফৰমেশ্যন ওলোৱাবৰ কাৰণে এইটো ইউজ কৰা হয়। এভৰি ছিংগল টেক্সট তাত পঢ়াৰ কোনো প্ৰয়োজন নাই, ঠিক আছে। তো ইয়াৰ অপশ্যন চি ইজ কাৰেক্ট। কুৱেশ্যন নম্বৰ 16, ইয়াত কৈছে after reading a chapter, learner discuss the author's assumption and evaluate the validity of argument presented. The process goes beyond skimming and mainly reflect. কৈছে এটা অধ্যায় পঢ়াৰ পিছত শিক্ষাৰ্থীসকলে লেখকৰ ধাৰণাসমূহ আলোচনা কৰে আৰু উপস্থাপন কৰাৰ যুক্তিসমূহ বৈধতা মূল্যায়ন কৰে।
এই প্ৰক্ৰিয়াটো স্কিমিঙৰ বাহিৰলৈ যায় আৰু তাৰ মূলত প্ৰতিফলিত কৰে। তো ইয়াক কি ক'ব? এক্সটেন্সিভ ৰিডিং, ক্ৰিটিকেল বা ইণ্টেনচিভ ৰিডিং আৰু স্কেনিং না চিলেক্টিভ ৰিডিং? তো ইয়াৰ যিটো কাৰেক্ট আনচাৰ হ'ব এইটো হ'ব ক্ৰিটিকেল ৰিডিং আৰু এক্সটেন্সিভ ৰিডিং। ক্ৰিটিকেল এণ্ড এক্সটেন্সিভ ৰিডিং বুলি ক'ব। সমালোচনাত্মক আৰু নিবিড় পাঠন। Question number 17. A teacher noticed that students spend excessive time understanding every unfamiliar word while reading storybook. To improve fluency, the teacher should encourage them to. ঠিক আছে, যিকোনো আনফেমিলিয়াৰ ৱাৰ্ড পঢ়িবৰ কাৰণে ষ্টুডেণ্টে বহুত সময় খৰচ কৰি আছে ৰিডিং ষ্টৰি বুক পঢ়াৰ সময়ত। টু ইম্প্ৰুভ ফ্লুৱেঞ্চি দ্য টিচাৰ শুড ইনকাৰেজ দেম টু। ফ্লুৱেঞ্চি বৃদ্ধি কৰাৰ কাৰণে কি কৰিব? ষ্টপ ৰিডিং আনটিল অল ৱাৰ্ডছ আৰ এক্সপ্লেইনড, এইটোতো নহ'বই। বি ইউজ ডিকশ্যনাৰী আফটাৰ এভৰি চেণ্টেঞ্চ, এইটো নহ'ব, কাৰণ কি ইয়াত ফ্লুৱেঞ্চি ইম্প্ৰুভ কৰাৰ মেইন লক্ষ্য। ফ'কাছ অন অভাৰঅল মিনিং এণ্ড কণ্টিনিউছ ৰিডিং, এইটো হ'ব কাৰেক্ট আনচাৰ, অপশ্যন নম্বৰ চি। Question number 18. Which sequence of reading activity is pedagogically most appropriate for developing comprehension? Comprehension develop কৰাৰ কাৰণে ঠিক আছে কোনটো আটাইতকৈ কোন ধৰণৰ পেডাগজিক্যাল ৰিডিং আটাইতকৈ ইম্পৰ্টেণ্ট? ঠিক আছে, ইণ্টেনচিভ ৰিডিং, স্কিমিং, স্কেনিং। স্কেনিং, ইণ্টেনচিভ ৰিডিং, স্কিমিং। স্কিমিং, স্কেনিং, ইণ্টেনচিভ ৰিডিং। তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব এইটো স্কিমিং। স্কিমিং মিনছ প্ৰথমত হেডলাইন কেইটা পঢ়া। ইয়াৰ পাছত স্কেনিং। স্কেনিং মিনছ মেইন ৱাৰ্ড, মেইন কনচেপ্ট বা ৱাৰ্ড, এই ৱাৰ্ড কেইটা ফাইণ্ড কৰা। হেডলাইন পঢ়া হৈ গ'ল। তাৰপিছত ইণ্টেনচিভ ৰিডিং, তাৰপিছত ডিটেইলছ ষ্টাডি। ডিটেইলছ ষ্টাডি, এই তিনিটা প্ৰচেছ যেতিয়া ইউজ কৰিব এটা চেপ্টাৰ মানে টোটেলি থ্ৰু আউট সেইটো বুজি পাব। ঠিক আছে। Question number 19. A teacher asks learners to compare information from two newspaper report on the same issue and identify differences in perspective. This activity primarily develop দুটা নিউজপেপাৰৰ পৰা ছেইম ইনফৰমেশ্যনক কৈছে অধ্যয়ন কৰিবলৈ আৰু তাৰ যিটো পাৰ্সপেক্টিভ আছে এইটো ওলাবলৈ। কোন ধৰণৰ ৰিডিং বা প্ৰচেছ মোষ্ট ইম্পৰ্টেণ্ট? লিটাৰেল কম্প্ৰিহেনশ্যন অনলি, এইটোতো নহ'বই, লিটাৰেলি বুজিলে খালি নহ'ব। স্কেনিং স্কিল, খালি স্কেনিং কৰিলে হ'ব নহ'ব। ক্ৰিটিকেল ৰিডিং স্কিল থ্ৰু ইণ্টেনচিভ ৰিডিং, বহুত ইম্পৰ্টেণ্ট হয়, এক্সাম অৰিয়েণ্টেড কুৱেশ্যন। Question number 20. Which of the following statements about extensive reading is pedagogically most appropriate? কোনটো পেডাগজিক্যালি মোষ্ট এপ্ৰপ্ৰিয়েট এক্সটেন্সিভ ৰিডিঙৰ ক্ষেত্ৰত? ঠিক আছে, গোটেইকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট। আপোনালোকে এটা লাইক আৰু শ্বেয়াৰ কৰি দিব, বহুত ইম্পৰ্টেণ্ট। যিসকলে আপকামিং CTET এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰিম বুলি ভাবিছে আপোনালোকে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু ষ্টাডি মেটেৰিয়েলৰ প্ৰয়োজন হ'লে আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপটো জইন কৰি ল'ব ফেচবুক পেজৰ ছাবস্ক্ৰিপশ্যন লৈ। তো এক্সটেন্সিভ ৰিডিঙৰ কাৰণে পেডাগজিক্যালি কোনটো কাৰেক্ট? তো অপশ্যন এ আছে ইট শুড বি ফলোড বাই ডিটেইল গ্ৰামাৰ এনালাইচিছ, নহ'ব। ইট ইজ মেইনলি মিন বাই এক্সামিনেশ্যন প্ৰিপাৰেশ্যন, নহ'ব। ইট প্ৰমোট ৰিডিং ফ্লুৱেঞ্চি, ভোকেবুলাৰী গ্ৰোথ এণ্ড লাৰ্নাৰ অট'নমি, এইটো হ'ব এক্সটেন্সিভ ৰিডিঙৰ মুখ্য উদ্দেশ্য। সো এইটো আছিলে 20টা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ইণ্টেনচিভ ৰিডিং, এক্সটেন্সিভ ৰিডিং, স্কিমিং আৰু স্কেনিঙৰ পৰা। নেক্সট ক্লাছত আমি আৰু 20টা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আমি জানিম লেংগুৱেজ পেডাগজিৰ পৰা। যিসকলে ফাৰ্ষ্ট টাইম চেনেলত মোৰ ভিডিঅ' চাই আছে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব নেক্সট ক্লাছৰ কাৰণে। ডেটছ অল ফৰ নাও, থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'।